নমস্কাৰ ৰিঞ্জুমনিছ কিচেনলৈ মই পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে চেৱৈ খীৰৰ এটা মিঠা ৰেচিপি। খাই কিন্তু বিৰাটেই টেষ্টি লাগে। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ৰেচিপিবোৰ পাই থাকিব। ৰেচিপিটোৰ কাৰণে কি কি লাগে চাওঁচোন আহক। বাদাম লাগিব, কাজু বাদাম লৈছোঁ, খিচমিচ লৈছোঁ, চেৰি লৈছোঁ, মনোৰমা ঘিউ লৈছোঁ, তেজপাত আৰু ইলাচি লৈছোঁ, চেনি লৈছোঁ, চেৱৈ লৈছোঁ, মই আমূল তাজা গাখীৰৰ আধা লিটাৰ পেকেটৰ গাখীৰ লৈছোঁ। এতিয়া মই কেৰাহী এখনত ঘিউ দুচামুচ দি লৈছোঁ। গেছটো কিন্তু কমকৈ ৰাখিব, মই ঘিউখিনি গৰম হ'বলৈ দিম। এতিয়া মই চেৱৈখিনি দি দিছোঁ। চেৱৈখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এইদৰে ভাজি থাকিব লাগিব। যেতিয়ালৈকে চেৱৈখিনি ৰঙচুৱা নপৰে মই তেতিয়ালৈকে ভাজি থাকিম চেৱৈখিনি। এইয়া চাওক, চেৱৈখিনি অকণমান ৰঙচুৱা পৰিছেই। এতিয়া চেৱৈখিনি ৰঙচুৱা পৰিলে এতিয়া মই চেৱৈখিনি নমাই লৈছোঁ। সকলোবোৰ চেৱৈ মই নমাই ল'ম এইদৰে। এতিয়া মই কেৰাহী এখনত গাখীৰখিনি দি দিছোঁ। গাখীৰখিনি মই অলপ গৰম হ'বলৈ দিম। এইদৰে মই লৰাই দিছোঁ। এতিয়া মই ইয়াত তেজপাত দুখিলা দিছোঁ, লগতে মই ইলাচিও দি দিছোঁ। এতিয়া মই এইদৰে লৰাই থাকিম। 5 মিনিটমান মই এইদৰে লৰাই থাকিম। যেতিয়া মোৰ গাখীৰখিনি অলপ গৰম হ'ব তেতিয়া মই ভাজি থোৱা চেৱৈখিনি দি দিম। এতিয়া মই চেৱৈখিনি সকলোবোৰ ভালদৰে মিক্স কৰি দিম। এইদৰে লৰাই থাকিব লাগিব। গেছটো কিন্তু একেবাৰে ল' ফ্লেমতে ৰাখিব। এইদৰেই মই লৰাই থাকিম। কিনাৰৰ পৰা এইদৰে গাখীৰৰ সৰখিনি আঁতৰাই দিব। এইদৰে লৰাই থাকিব লাগিব। যেতিয়ালৈকে গাখীৰখিনি ডাঠ হৈ নাহে তেতিয়ালৈকে লৰাই থাকিব লাগিব। এতিয়া মই ইয়াত চেনি দি দিছোঁ। মই চেনি এবাটি দি দিছোঁ। আপোনালোকে যদি মিঠা কমকৈ খায় চেনি কমকৈও দিব পাৰে। এতিয়া মই এইদৰে লৰাই থাকিম। এইদৰে লৰাই থকাৰ পাছতে মই ইয়াত বাদাম দিছোঁ, খিচমিচ দিছোঁ, কাজু বাদাম। এইটো কিন্তু একেবাৰে অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই, এইদৰেই খাবলৈ ভাল হয়। কিন্তু মই দি দিছোঁ, খাবলৈ ভাল লাগে। এতিয়া মই মিডিয়াম কৰি দিছোঁ গেছটো। এতিয়া মই লৰাই থাকিম এইদৰে। যেতিয়ালৈকে গাখীৰখিনি ডাঠ হৈ নাহে তেতিয়ালৈকে মই লৰাই থাকিম। এতিয়া মই চেৰিখিনি সৰুকৈ কাটি এইদৰে দি দিছোঁ। এইটোও কিন্তু একেবাৰে অপশ্যনেল হয়, এইদৰে মই লৰাই থাকিম যেতিয়ালৈকে গাখীৰখিনি ডাঠ হৈ নাহে। এয়া চাওক, অলপ অলপ ডাঠ হৈছে। এয়া চাওক, অলপ অলপ ডাঠ হৈ আহিলে। এতিয়া মই এই ডাঠ হৈ অহাৰ পাছতে মই গেছটো অফ কৰি দিম। এতিয়া মই গেছটো অফ কৰি দিলোঁ। এতিয়া বাউল এটাত মই এইখিনি নমাই ল'ম। চেৱৈখিনি অলপ ঠাণ্ডা হ'লে
ডাঠ হৈ আহে, সেইকাৰণে মই ইমানতে নমাই দিছোঁ। সকলোবোৰ মই এইদৰে নমাই ল'ম। এতিয়া মই এইদৰে দি দিছোঁ। আপোনালোকে এইদৰে চেৱৈ বনাই খাই পাইছেনে? এইদৰে বনাই খাই চাবচোন, খাই কিন্তু বিৰাটেই টেষ্টি পাব। এতিয়া মই এইদৰে নমাই লৈছোঁ, এইদৰে সজাই দিছোঁ। খাবলৈ কিন্তু একেবাৰে ৰেডি হৈ গ'ল। এতিয়া মই ইয়াত চেৰি এটা এটা দি দিছোঁ। চেৱৈ একেবাৰে ৰেডি হৈ গ'ল। আজি মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু, ভাল পালেনে? যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ৰেচিপিবোৰ আপোনালোকে পাই থাকিব। ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।